এজাক বৰষুণতে ব্যাহত উজনিলৈ যাতায়াত। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে মুহূৰ্তৰ বাবে বন্ধ কৰি পেলালে গুৱাহাটীৰ পৰা উজনিলৈ যোৱা যান বাহনৰ যাতায়াত। কৃত্ৰিম বাটে সৃষ্টি কৰিলে যানজঁটৰ। গুৱাহাটীৰ পৰা উজনি অভিমুখী বাটত এককাল পৰ্যন্ত পানী উঠিল। গুৱাহাটীৰ পৰা উজনিলৈ যাবলগীয়া যান বাহনসমূহ বহু সময় ধৰি আবদ্ধ হৈ পৰে ৰাজপথতে। পাছত পুৰণ সেতুৰ ওপৰেৰে ভুল দিশেৰে পাৰ হৈ যায় বাহনসমূহ। পাহাৰৰ মাটিয়ে ইতিমধ্যেই পুতি পেলাইছে যোৰাবাটৰ নলা নৰ্দমা। যোৰাবাটৰ কৃত্ৰিম বান আজিৰ সমস্যা নহয়, বহু বছৰ ধৰি চলি আহিছে এই সমস্যা। কিন্তু তাৰ পাছতো চৰকাৰে ব্যৱস্থা নোলোৱাটোহে চিন্তনীয়। একেই সমস্যা দিছপুৰৰ কাষতে থকা এয়া সৰু মটৰীয়াত। বিগত এবছৰ ধৰি সৰু মটৰীয়াত পানীৰ তলত আছে এটা পথ। বৰষুণ নহ'লেও গোটেই বছৰ পানীৰ তলতে থাকে এই পথটো। ৰাজধানীৰ একেবাৰে কাষতে থকা সৰু মটৰীয়াত ঠিকাদাৰৰ গাফিলতিৰ কাৰণেই নহ'ল পথটোৰ উন্নয়ন। এই পথটো প্ৰায় মোটামুটি এক বছৰে হ'ল ৰাইজৰ মানে চৰকাৰৰ ওচৰত বহুত আবেদন নিবেদনো কৰা হৈছে, কিন্তু এতিয়ালৈকে তাৰ কোনো সুফল পোৱা নাই। পৌৰ নিগম, ঠিকাদাৰ আৰু স্থানীয় বিধায়কৰ মাজত গোপন বুজাবুজিৰ বাবেই ঠিকাদাৰে আধাতে নিৰ্মাণ সামৰিছিল পথটোৰ, যাৰ ফলত এতিয়া অঞ্চলটোৰ ৰাইজে যাতনা ভুগিবলগীয়া হৈছে। এয়া হৈছে দিছপুৰৰ উন্নয়নৰ এটা সামান্য উদাহৰণহে মাথো। ধাৰাষাৰ বৰষুণৰ মাজতে মহানগৰীৰ হেঙেৰাবাৰীত ঢুকিল এডাল পানীৰ পাইপ। প্ৰচণ্ড পানী নিৰ্গত হোৱাৰ ফলত হেঙেৰাবাৰীৰ সমগ্ৰ পথটোৱা ডুব গ'ল কৃত্ৰিম বানত। অৱশ্যে পৰৱৰ্তী সময়ত বিভাগীয় বিষয়াসকল উপস্থিত হৈ নিৰ্গত হোৱা পানীৰ পাইপডাল বন্ধ কৰিবলৈ সক্ষম হয়। বীৰিঞ্চি কুমাৰ ডেকাৰ সহযোগত যোৰাবাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এজাক বৰষুণতে ব্যাহত উজনিলৈ যাতায়াত। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে মুহূৰ্তৰ বাবে বন্ধ কৰি পেলালে গুৱাহাটীৰ পৰা উজনিলৈ যোৱা যান বাহনৰ যাতায়াত। কৃত্ৰিম বাটে সৃষ্টি কৰিলে যানজঁটৰ। গুৱাহাটীৰ পৰা উজনি অভিমুখী বাটত এককাল পৰ্যন্ত পানী উঠিল। গুৱাহাটীৰ পৰা উজনিলৈ যাবলগীয়া যান বাহনসমূহ বহু সময় ধৰি আবদ্ধ হৈ পৰে ৰাজপথতে। পাছত পুৰণ সেতুৰ ওপৰেৰে ভুল দিশেৰে পাৰ হৈ যায় বাহনসমূহ। পাহাৰৰ মাটিয়ে ইতিমধ্যেই পুতি পেলাইছে যোৰাবাটৰ নলা নৰ্দমা। যোৰাবাটৰ কৃত্ৰিম বান আজিৰ সমস্যা নহয়, বহু বছৰ ধৰি চলি আহিছে এই সমস্যা। কিন্তু তাৰ পাছতো চৰকাৰে ব্যৱস্থা নোলোৱাটোহে চিন্তনীয়। একেই সমস্যা দিছপুৰৰ কাষতে থকা এয়া সৰু মটৰীয়াত। বিগত এবছৰ ধৰি সৰু মটৰীয়াত পানীৰ তলত আছে এটা পথ। বৰষুণ নহ'লেও গোটেই বছৰ পানীৰ তলতে থাকে এই পথটো। ৰাজধানীৰ একেবাৰে কাষতে থকা সৰু মটৰীয়াত ঠিকাদাৰৰ গাফিলতিৰ কাৰণেই নহ'ল পথটোৰ উন্নয়ন। এই পথটো প্ৰায় মোটামুটি এক বছৰে হ'ল ৰাইজৰ মানে চৰকাৰৰ ওচৰত বহুত আবেদন নিবেদনো কৰা হৈছে, কিন্তু এতিয়ালৈকে তাৰ কোনো সুফল পোৱা নাই। পৌৰ নিগম, ঠিকাদাৰ আৰু স্থানীয় বিধায়কৰ মাজত গোপন বুজাবুজিৰ বাবেই ঠিকাদাৰে আধাতে নিৰ্মাণ সামৰিছিল পথটোৰ, যাৰ ফলত এতিয়া অঞ্চলটোৰ ৰাইজে যাতনা ভুগিবলগীয়া হৈছে। এয়া হৈছে দিছপুৰৰ উন্নয়নৰ এটা সামান্য উদাহৰণহে মাথো। ধাৰাষাৰ বৰষুণৰ মাজতে মহানগৰীৰ হেঙেৰাবাৰীত ঢুকিল এডাল পানীৰ পাইপ। প্ৰচণ্ড পানী নিৰ্গত হোৱাৰ ফলত হেঙেৰাবাৰীৰ সমগ্ৰ পথটোৱা ডুব গ'ল কৃত্ৰিম বানত। অৱশ্যে পৰৱৰ্তী সময়ত বিভাগীয় বিষয়াসকল উপস্থিত হৈ নিৰ্গত হোৱা পানীৰ পাইপডাল বন্ধ কৰিবলৈ সক্ষম হয়। বীৰিঞ্চি কুমাৰ ডেকাৰ সহযোগত যোৰাবাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।